এগৰাকী কিশোৰী যাৰ কণ্ঠই আপোনাক মুগ্ধ কৰিব। ডিব্ৰুগড় কুঁহিয়াবাৰীৰ জীয়ৰীগৰাকীয়ে অনাশায় গাব পাৰে ভূপেন হাজৰিকা, পাৰ্বতী প্ৰসাদ বৰুৱা, জুবিন গাৰ্গৰ লগতে বহু শিল্পীৰ গীত। তাই সুৰত ভাহি আহে সুখৰ এক অনন্য বন্যা। নাম তাইৰ এনিশা গগৈ। সৰুৰে পৰা তাই সংগীতৰ সাধনা কৰি আহিছে। তাই আগুৱাই যাবৰ বাবে প্ৰয়োজন ৰাইজৰ মৰম আৰু আশীৰ্বাদ। আমি নিউজ 24 নর্থ ইস্টৰ তৰফৰ পৰাও জ্ঞাপন কৰিছো অলেখ শুভকামনা। বুকুৰ মাজৰ উঠে চকুলোৰে ধন মনয় আই তুলে ইয়া ভগাহুৰ কৰুণ বিননিৰু জয়ানাই ক্ষিপ্রনয়নে তোমার মৌন ভাষার উন্মাদনাহানে নিঃশ্বাসে মোর আখার আশাখত তৃপ্তির পরিধিনে মানে তৃপ্তির পরিধিনে মানে প্রীতি দিক বলয়ত গতিশীল গীত গাও বজ্রর গর্জনে হার মানে বৃষ্টি তৃষ্ণায় মৌসুমী খেদি যায় আমার বুকুর মাজর উঠে সকুলুরে ধন মনয় আই তুলে ইয়া ভগাহুর করুণ বিননিরু জয়ানাই ধারাখার বৃষ্টি প্লাবনানে যৌবন বাখনা ঋতু পকুল পূর্ণ করে উন্মত্ত বানে স্নেহে আমার হত শ্রাবণর ধারাখার বৃষ্টির প্লাবনানে। ডিব্ৰুগড়ৰ পৰা মহানন্দ দত্তৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী। ছাত্ৰ ছাত্ৰীসকলৰ বাবে সুখবৰ, আমি লৈ আহিছোঁ আপোনালোকৰ বাবে ৰাজ্যৰ এখন আগশাৰীৰ প্ৰতিষ্ঠান জে বি গ্ৰুপ অফ ইনষ্টিটিউচন, য'ত আপোনালোকে পাব নাৰ্ছিং, ফিজিঅ'থেৰাপি আৰু লেবৰেটৰী টেকনিচিয়ানৰ পাঠ্যক্ৰম যেনে বি ফাৰ্ম, ডি ফাৰ্ম, জি এন এম, এ এন এম, বি পি টি, ডি পি টি, বি এম এল টি, ডি এম এল টি।
বি ফাৰ্ম ডি ফাৰ্মত নামভৰ্তিৰ বাবে উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত ফিজিক্স কেমেষ্ট্ৰি মেথছ বা ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত 50% উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলেহে নামভৰ্তি কৰিব পাৰিব আৰু ANM GNMত যিকোনো শাখাৰ ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তি কৰিব পাৰিব জেনেৰেল কাষ্টৰ বাবে 45% আৰু ST SC OBC ছাত্ৰ ছাত্ৰীসকলৰ বাবে 40% বাধ্যতামূলক ইয়াত ছাত্ৰ ছাত্ৰীসকলৰ বাবে পৃথক পৃথককৈ হোষ্টেলৰ সুবিধাও পাব পাঠ্যক্ৰমসমূহ আগবঢ়োৱা হৈছে PCI INC আৰু অসম চৰকাৰৰ স্বাস্থ্য বিভাগ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ অধীনত মনত ৰাখিব এয়া সম্পূৰ্ণ চৰকাৰী পাঠ্যক্ৰম নামভৰ্তিৰ বাবে এডমিশ্যনৰ ফৰ্ম দি থকা হৈছে নামভৰ্তিৰ বাবে যোগাযোগ কৰক 8638048920 9435100784 এই দুটা নাম্বাৰত আৰু আপোনালোকে অনলাইন যোগেও নামভৰ্তি কৰিব পাৰে তাৰ বাবে www.jbschoolofnursing.org www.jbip.in এই পাঠ্যক্ৰম পঢ়ি প্ৰতিষ্ঠিত হোৱা বা কৰ্মসংস্থাপন হোৱাটো তেনেই সহজ মাত্ৰ আমাৰ নহয় হাজাৰ হাজাৰ অভিভাৱকৰ বিশ্বাস JB গ্ৰুপ অফ ইনষ্টিটিউচনৰ ওপৰত গতিকে সোনকালে যোগাযোগ কৰক JB গ্ৰুপ অফ ইনষ্টিটিউচনৰ লগত